নমস্কাৰ বন্ধুসকল, আপোনালোকৰ হয়তো মনত আছে সৰুতে আমি কণ্টক্ৰামৰ বুদ্ধি নামৰ পাঠটি পঢ়িবলৈ পাইছিলোঁ। আজি মই কণ্টক্ৰামৰ বুদ্ধি পাঠটি ভিডিঅ' আকাৰত আপোনালোকৰ আগলৈ আগবঢ়াইছোঁ। আহকচোন আমি সকলোৱে একেলগে চাওঁ। এখন হাবিত এটা কেটেলা পহু আছিল, তাৰ নাম কণ্টক্ৰাম। এবাৰ তাৰ মাক আৰু দেউতাকৰ বৰ অসুখ হ'ল। তেওঁলোকে তাক ফল মূল আনি দিব নোৱাৰা হ'ল। কণ্টক্ৰামে ভোকত বৰ কষ্ট পাবলৈ ধৰিলে। সেয়েহে মাকে তাক ক'লে, বোপাই ঐ, তই খাবলৈ নাপাই একেবাৰে শুকাই চিনাই গৈছ। হাবিৰ সিটো মূৰে এজোপা নাচপতি গছ আছে, তাৰে দুটামান নাচপতি খাই আগৈ যা। তাকে শুনি কণ্টক্ৰামে ক'লে, আই, মই বাৰু যাম, কিন্তু তোমালোকে কি খাবা? বোপাই, তই আমাৰ কথা চিন্তা কৰিব নালাগে, আমাৰ গা ভাল পালেই আমি খামগৈ, এতিয়া তই খাগৈ যা। কণ্টক্ৰামৰ মনতে বৰ দুখ লাগিল। মাক দেউতাকে তাক সদায় খুৱায়, আজিনো সি অকলে খাবনে? এইবুলি ভাবি ভাবিয়েই কণ্টক্ৰামে নাচপতি গছজোপাৰ ওচৰলৈ খোজ ল'লে। আৰু অলপ পাছতে কণ্টক্ৰাম গৈ নাচপতিৰ গছৰ তল পালেগৈ। সি দেখিলে ওপৰৰ ডালত পকা পকা বহুত নাচপতি, তলতো কেইবাটাও নাচপতি পৰি আছে। সি ভাবিলে, এটা নাচপতি বাৰু মই নিজেই খাম, এটা দেউতালৈ মুখতে লৈ যাম, কিন্তু মায়ে কি খাব? এইদৰে ভাবি থাকোঁতে হঠাৎ কণ্টক্ৰামৰ মনত এটা বুদ্ধি খেলালে। সি পৰি থকা নাচপতিবোৰ গোটাই এঠাইত থুপ খুৱালে। তাৰ পাছত তাৰ কাঁইটবোৰ থিয়কৈ ল'লে। 1 2 3 বুলি সি ওলোটা খৰ এটা মাৰি নাচপতিবিলাকৰ ওপৰত চিট হৈ পৰিল। তাৰ পিঠিৰ কাঁইটবোৰে 4টা নাচপতি হালি ধৰিলে। পিঠিত নাচপতিবোৰ লৈ কেকু জেকুকৈ সি ঘৰলৈ যাবলৈ ধৰিলে। কণ্টক্ৰামৰ পিঠিত নাচপতিবোৰ দেখি মাক দেউতাকৰ বৰ আনন্দ লাগিল। মাক দেউতাক আৰু সি 3 নাচপতিবোৰ ভগাই খালে। আৰু তেতিয়াই কণ্টক্ৰামক মাকে ক'লে, আমাৰ কণ্টক্ৰামৰ কাঁইটবোৰহে কোমল, বুদ্ধিটো হ'লে বৰ চোকা।